30 বছৰে সাংবাদিকতা কৰা জয়ন্ত দাস এতিয়া জটিল ৰোগত আক্ৰান্ত। আৰ্থিক সমস্যাৰ মাজত সাংবাদিকগৰাকীৰ পৰিয়াল। আৰ্থিকভাৱে সহায় কৰক এইগৰাকী সাংবাদিকক। 9854335842 নম্বৰত ফোন প্ৰেযোগে সহায় কৰিব পাৰিব আপুনিও। সাংবাদিক জয়ন্ত দাসৰ কৰুণ গাথা। বৰপেটা এক্সপ্ৰেছৰ স্বত্বাধিকাৰী জয়ন্ত দাস এতিয়া জটিল ৰোগত আক্ৰান্ত। তিস্তা বছৰে সাংবাদিকতা কৰা এইগৰাকী সাংবাদিকৰ এক কৰুণ কাহিনী। চিকিৎসা কৰি সৰ্বশান্ত হৈছে তেওঁ আত্মীয় স্বজন তথা পৰিয়াল। বৰ্তমান চিকিৎসা কৰাৰ সম্বল নাই তেওঁ পৰিয়ালৰ। টকাৰ অভাৱত মৃত্যুৰ ক্ষণ গণিব লগা হৈছে সাংবাদিক জয়ন্ত দাসে। ইতিমধ্যে বৰপেটা ৰোডৰ বহুকেইটা দল সংগঠনে আৰ্থিক অনুদান আগবঢ়োৱাৰ লগতে মন্ত্ৰী ৰঞ্জিত দাস, ইএম গৌতম দাসেও বিগত সময়ত আগবঢ়াইছে আৰ্থিক সাহায্য। তাৰোপৰি বৰপেটাৰত প্ৰেছ ক্লাবৰ সদস্যসকলৰ লগতে আন বহু শুভাকাংক্ষীয়েও ব্যক্তিগতভাৱে জয়ন্ত দাসৰ চিকিৎসাৰ বাবে অনুদান আগবঢ়াইছিল, যদিও সেয়া এই মুহূৰ্তত পৰ্যাপ্ত হোৱা নাই। উল্লেখ্য যে সমাজৰ বাবে সৰ্বস্ব ত্যাগ কৰা সাংবাদিকৰ বিপদৰ সময়ত সহায় কৰিব কোনে? অতি দায়িত্বশীল নিষ্ঠাৱান সাংবাদিক সমাজকৰ্মী জয়ন্ত দাসে বৰপেটা ৰোডৰ পৰা বিভিন্ন সময়ত বিভিন্ন কাকত চেনেলত কৰ্মৰত হৈ আছিল। অতি জটিল ৰোগত আক্ৰান্ত সাংবাদিক জয়ন্ত দাসক এতিয়া আৰ্থিক সাহায্যৰ প্ৰয়োজন। ইতিমধ্যে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ সহায় বিচাৰি কাতৰ অনুৰোধ জনাইছে সচেতন ৰাইজে। যদি কোনো লোকে সাংবাদিক জয়ন্ত দাসক আৰ্থিক সহায় কৰিব বিচাৰে তেন্তে 9854335842 নম্বৰত ফোন প্ৰেযোগে অথবা 3031353719 IFSC কোড SBI IN 000203 একাউণ্ট নম্বৰ যোগে সহায় কৰিবৰ বাবে পৰিয়ালৰ তৰফৰ পৰা কাতৰ আহ্বান জনাইছে। আজি আমি এক বিশেষ পৰিস্থিতিৰ মুখামুখি হৈছোঁ। বৰপেটাৰ প্ৰেছ ক্লাবৰ সতীৰ্থ সাংবাদিক জয়ন্ত কুমাৰ দাস আজি জটিল ৰোগত আক্ৰান্ত হৈ পৰিছে। যোৱা কেইবামাহ ধৰি তেওঁ জটিল ৰোগত আক্ৰান্ত হৈ আছিলে। ইতিমধ্যে তেওঁৰ হায়দৰাবাদ চিকিৎসা কৰিও আহিছে, কিন্তু শেহতীয়াকৈ তেওঁ শাৰীৰিক অৱনতি ঘটে আৰু ইতিমধ্যে তেওঁক বৰপেটা চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে। তেখেতৰ আজি যিটো অৱস্থা, সেই অৱস্থাৰ প্ৰতি সকলোৱে সহানুভূতি আগবঢ়োৱাৰ আমি কামনা কৰিছোঁ বৰপেটাৰ প্ৰেছ ক্লাবে। ইতিমধ্যে বৰপেটাৰ অঞ্চলৰ লগতে বৰপেটা জিলাৰ বহু দল সংগঠনৰ পৰাই বা ব্যক্তিগতভাৱেও বহুতে আৰ্থিক সাহাৰ্য আগবঢ়াইছে। মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, ইএম গৌতম দাসেও সাধ্যানুসৰি সহায় সহযোগ আৰ্থিক সহায় আগবঢ়াইছিলে। তদুপৰি আমি প্ৰেছ ক্লাবৰ তৰফৰ পৰাও ইতিমধ্যে তেখেতক আৰ্থিক সাহাৰ্য আগবঢ়াইছোঁ ব্যক্তিগতভাৱে প্ৰতিজন সদস্যই। ইয়াৰ উপৰি কিন্তু তাৰপিছতো তেওঁৰ আৰ্থিক দিশৰ লগতে আজি স্বাস্থ্যৰো যি অৱনতি ঘটিছে সেয়া চিন্তনীয় বিষয়। আমি আশা ৰাখিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, আমাৰ জ্যেষ্ঠ সাংবাদিক জয়ন্ত কুমাৰ দাসৰ সুচিকিৎসাৰ বাবে এক ব্যৱস্থা গ্ৰহণ কৰিব আৰু ৰাইজেও যিমান পাৰে তেওঁৰ বাবে প্ৰাৰ্থনা কৰাৰ লগে লগে তেখেতৰ আৰ্থিক সাহাৰ্য বা চিকিৎসাৰ ক্ষেত্ৰত সহায় সহযোগ আগবঢ়াব বুলি আমি বৰপেটা প্ৰেছ ক্লাবৰ পৰা আশা কৰিলোঁ। বৰপেটাৰ পৰা প্ৰতিবেদকৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এণ্ড